যোৱা 21 ছেপ্টেম্বৰ 2023 গুৱাহাটী আৰু যোৰহাটৰ পৰা প্ৰকাশিত আমাৰ অসম দৈনিক কাকতৰ এটা লেখা সম্প্ৰতিৰ বাবে গো মাংস খাবলৈ সাজু থাকক এই মোহন ভাগৱতে কৈছে বুলি এটা বাতৰি প্ৰকাশ পাইছে। আৰু আমি অনুভৱ কৰিছোঁ যে কাকতখনে গোটেই বক্তব্যটো বিকৃতিৰ ওপৰত প্ৰকাশ কৰিছে। তাৰ কাৰণে আজি ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ নৰদোৱাৰ খণ্ডই আজি কাকতখনৰ বিপক্ষে আমি এজাহাৰ দাখিল কৰিছোঁ। আৰু আমি অনুভৱ কৰিছোঁ যোৱা সময়ছোৱাত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘক বদনাম আৰু এই আমাৰ অসম কাকতখনে এই কামটো কৰিছে। আজি আমি ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ প্ৰত্যেকজন স্বয়ংসেৱকে আহি আজি এজাহাৰ দাখিল কৰিছোঁ। আৰু আমি সকীয়াই দিব বিচাৰিছোঁ যে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘই যোৱা সময়ছোৱাত বহুত ঘাট প্ৰতিঘাটৰ মাজেৰে আহি এই দেশ সেৱাৰ কামত ব্ৰতী হৈছে। আৰু তেখেতসকলক আমাৰ পৰম পূজনীয় মোহন ভাগৱতৰ যিটো বক্তব্য তেখেতে দাঙি ধৰিছিলে এইটো পুংখানুপুংখভাৱে তেখেতক চাবলৈ অনুৰোধ কৰিছোঁ। আৰু তেখেতে প্ৰকৃততে কি ক'বলৈ বিচাৰিছিলে আৰু আজি এই কথাখিনিকে বিকৃতিৰ ওপৰত প্ৰকাশ কৰাৰ কাৰণে আমি ক্ষোভ প্ৰকাশ কৰিছোঁ। আৰু আজি আমি আহি জামুগুৰি আৰক্ষী থানাত আমি এজাহাৰ দাখিল কৰিছোঁ।